ফ্ৰেন্সসকল, আজি হ'ল 1 মে 2022 ছানডে, আজি এই দিনটো ইণ্টাৰনেশ্যনেল লেবাৰ ডে' হিচাপে পালন কৰা হয় 1 মে তাৰিখটো। ছ' আজি ইণ্টাৰনেশ্যনেল লেবাৰ ডে' উপলক্ষে কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন লৈছোঁ। ছ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ 1, ইণ্টাৰনেশ্যনেল লেবাৰ ডে' অৰ ৱৰ্কাৰ্ছ ডে' ইজ চেলিব্ৰেটেড অন, এনচাৰ ইজ মে 1। কুৱেশ্যন নম্বৰ 2, ইণ্টাৰনেশ্যনেল লেবাৰ ডে' অৰ মে 1 কমেমৰেটছ দ্য, এনচাৰ ইজ হেমাৰ্কেট ৰিয়ট। এই হেমাৰ্কেট ৰিয়টক স্মৰণ কৰি ইণ্টাৰনেশ্যনেল লেবাৰ ডে' পালন কৰা হয়। এই হেমাৰ্কেট ৰিয়ট ক'ত হৈছিলে? ইউ এছৰ চিকাগো চহৰত হৈছিলে। আৰু ইয়াত কি কৰা হৈছিলে? লেবাৰসকলৰ ওপৰত বোমা নিক্ষেপ কৰা হৈছিলে। 1886 চনত এই হেমাৰ্কেট ৰিয়ট হৈছিলে, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 3, দ্য হেডকোৱাৰ্টাৰ অফ ILO ইজ ইন, এনচাৰ ইজ জেনেভা ছুইজাৰলেণ্ড। ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনৰ হেডকোৱাৰ্টাৰ ক'ত আছে? জেনেভা ছুইজাৰলেণ্ডত আছে। আৰু ইয়াক কেতিয়া স্থাপন কৰা হৈছিলে? 1919 চনত স্থাপন কৰা হৈছিলে। কুৱেশ্যন নম্বৰ 4, লেবাৰ অৰ লেবাৰ ল'জ ফলছ আণ্ডাৰ হুইচ লিষ্ট? আমি জানো লেজিছলেটিভ পাৱাৰক তিনিটা ভাগত ভাগ কৰা হৈছে, কনকাৰেণ্ট লিষ্ট, ইউনিয়ন লিষ্ট, ষ্টেট লিষ্ট, আৰু বাকী থকাখিনিক ৰেচিডুৱেল হিচাপে ৰখা হৈছে। তো আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ লেজিছলেটিভ পাৱাৰক কেইটা ভাগত ডিভাইড কৰা হৈছে? তিনিটা ভাগত ভাগ ডিভাইড কৰা হৈছে। আৰু কোনটো ভাগত এই লেবাৰ ল'জখিনি পৰে? এনচাৰ ইজ অপশ্যন বি, কনকাৰেণ্ট লিষ্টত পৰে লেবাৰ ল'জখিনি। তো এইটো 7th চিডিউলত আছে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ।